অনিমেশৰ বাহগৃহত উপস্থিত খুমতাৰ বিধায়ক মৃণাল শইকীয়া। অনিমেশৰ পিতৃ মাতৃক সমবেদনা মৃণাল শইকীয়াৰ। দুখী যাতে খোজকাঢ়ি আদালত নাপায়গৈ মৃণাল শইকীয়াৰ মন্তব্য। তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা উপস্থিত হৈছে অনিমেশৰ বাসগৃহত। হয়, এই ঘটনাটোৱে বহুত দুশ্চিন্তাৰ কাৰণ সমাজৰ বাবে। আজি অনিমেশ ভূঞা ঢুকাইছে, তাতকৈও ডাঙৰ কথা যে মানুহৰ মনোবৃত্তি কোনফালে গৈছে। আজি ৰাস্তাত হিংসাত্মক ঘটনা হয়, এক্সিডেণ্ট হ'লে হয়, কোনোবাই কাৰোবাক খুন্দিয়ালে হয়, কিন্তু তিনিটা ল'ৰা অচিনাক্ত এটা জেগাত এজন বৃদ্ধ লোকক সহায় আগবঢ়াবলৈ গৈ পেলাই তেওঁলোকক হত্যা কৰা হ'ল। নানামিবও পাৰিলেহেঁতেন, বহু মানুহতো গৈছে, কোনো নমানে। তেওঁলোকে নামিলে, তেওঁলোকে কোমল মনৰ মানুহ, বহল মনৰ মানুহ, তেওঁলোকে অচিনাকি জেগাত, যোৰহাটত, আমাৰ কাৰণে অচিনাকি এখন চিটি, তাত গৈ তেওঁলোকক সহায় কৰিবলৈ গৈছে। আৰু বহু মানুহে দেখি আছিল যে তেওঁলোকে আচলতে সহায় কৰিবলৈ নামি গৈছিল, কিন্তু সেইসকল লোক কেতিয়াও আহি পেলাই তেওঁলোকক সাবতি নধৰিলে যে এওঁলোকে সহায় কৰিছিল, কিয় তহঁতি ইয়াক খেতিছ। আৰু সেইখিনি কোৱা শুনিছোঁ যে ড্ৰাগছৰ তাত মানে বেহা চলে, কিন্তু কেনেকৈ এই ড্ৰাগছৰ বেহা চলি আছে, এই ড্ৰাগছৰ বিৰুদ্ধে ইমান অভিযান চলি থাকে, সেইটো এটা চিন্তনীয় বিষয়। আৰু ভৱিষ্যতে কি হ'ব, মানুহে কাৰোবাক সহায় কৰিবলৈ আগবাঢ়িবলৈ ভয় খাব সকলোৱে। ৰাস্তাত কোনোবা পৰি থাকিলে কোনে আগবাঢ়ি যাব যে তেওঁক এখন সহায়ৰ হাত আগবঢ়াওঁ। যে এনেকুৱা ঘটনা এটা নজিৰবিহীন এটা, মানুহ ইমান তললৈ গৈছে, ইমান তললৈ গৈছে, বিজ্ঞান ওপৰলৈ গৈছে, মানসিকতা তললৈ গৈছে, বহুত চিন্তাৰ বিষয়। এইটো বহুত দুখ লাগিছে। আমাৰ ৰাইজে বিচাৰিছে, আশা কৰিছে, খুমতাইবাসী ৰাইজে যাতে এই কালান্তক জমকেইটা যাতে সুস্থ শৰীৰে আদালত নাপায়গৈ, নিজৰ ভৰিত খোজকাঢ়ি যাতে এওঁলোকে আদালত হাজিৰ হ'বলৈ নোৱাৰে, তেনেকুৱা এটা শাস্তি ৰাইজে বিচাৰিছে। এইবিলাক হিষ্ট্ৰি চিটাৰ হয়, সিহঁতক জেললৈ যোৱা মানে তেওঁলোকে মুক্তি বুলি ভাবে। জেল পালে উকিলৰ খেল, উকিলে হেৰি কৰিব। আৰু এওঁ যদি নিহত নহ'লহেঁতেন, হয়তো তেওঁলোকে আকৌ ইহঁতৰ ওপৰত, এই তিনিটা ল'ৰাৰ ওপৰত কেছ দিলেগৈহেঁতেন যে এওঁলোকে ইয়াত মাৰিছে মোৰ দেউতাক, কাৰণ ইহঁতৰ মানসিকতা, মানুহ বুলি নকয় ইহঁতক। ৰাইজে দাবী তুলিছে এটা স্মৃতি সদন নিৰ্মাণৰ সেই সেইখিনি বাৰু চৰকাৰে কৰি থাকিব। এতিয়া ঘটনাটো কাণ্ড হওক বুলি মানুহৰ মনোবৃত্তি সলনি হ'ব লাগিব। অধিক কঠোৰ হোৱাৰ প্ৰয়োজন আছে, অধিক কঠোৰ হ'লেও মানুহৰ মনোবৃত্তিও সলনি হ'ব লাগিব। মানুহৰ মানসিকতা যদি সলনি নহয়, এখন সমাজ কেতিয়াও জোৰ জবৰদস্তি সহায় মানে সলনি কৰিব নোৱাৰে। মানুহৰ মনোবৃত্তি ইমান তল হ'ব পাৰে ভাবিব নোৱাৰি। এখিনিয়ে পিটি আছে, এখিনিয়ে চাই আছে, এখিনিয়ে ফটো তুলি আছে, চাওকচোন 20-25টা মোবাইলে ফোন ফটো তুলি আছে, কিন্তু ফোন কাৰো হিলা নাই, কেনেকুৱা মানসিকতা! লাজ লাগে, দুখ লাগে, চিন্তা হয় আগৰ কাৰণে। নৰপিশাচকেইটাই হত্যা কৰিবলৈ কিন্তু কুণ্ঠাবোধ নকৰিলে, এবাৰো তেওঁলোকৰ হাতখন নকপিল। এইটো আমি দুখত সকলোৱে আমি মৰ্মাহত হৈছোঁ, আৰু মই নিজে ব্যক্তিগতভাৱে মই অতি আচৰিত হৈছোঁ যে এনেকুৱা এটা সিদ্ধান্ত আমাৰ যোৰহাটৰ নিচিনা এখন ঠাইৰ সকলো মানুহ একেই, কিন্তু বিশেষকৈ যোৰহাটৰ সেইখিনিত যথেষ্টখিনি আগবঢ়া মানুহ, সকলোৱে বেপাৰ বাণিজ্য কৰা মানুহ, সেইবিলাকে নিজেই তেওঁলোকে নিজৰ পৰিয়াল চলোৱা মানুহ, সেই তাৰ মাজত আহি পেলাই তেওঁলোকে এনেকুৱা ধৰণে নিৰ্দোষী ল'ৰাক কেনেকৈ তেওঁলোকে নিৰ্মমভাৱে হত্যা কৰিব পাৰে। আৰু আগতেও আপোনালোকে দেখিছে যে অভিনীল যি হত্যাকাণ্ড হৈছে, ঝংকাৰ হাজৰিকা শইকীয়াক মৃত্যু হৈছে, এনেকুৱা ধৰণৰ। আৰু আজি ইমানখিনি এটা উচ্চ শিক্ষিত এটা সময়ত সকলো ল'ৰা ছোৱালী পঢ়া শুনা কৰিছে, নিজৰ ঘৰত টিভি আছে, ভাল ভাল কথাৰ আজি কথা মানুহে ঘৰত পাতে, তাৰ মাজত মানুহৰ যি আজি যে যি পাশৱিক চৰিত্ৰৰ যি প্ৰকাশ পাইছে, যি উত্তৰণ ঘটিছে, এইটো সঁচাকৈ অতি আমাৰ সকলোৰে কাৰণে অতি চিন্তনীয় বিষয়। এই পাশৱিক চৰিত্ৰটোৰ কিয় উত্তৰণ ঘটিছে? যিমানে আমাৰ মানুহৰ আৰ্থিকভাৱে আমি সবল হৈছোঁ, আমি অৰ্থনৈতিকভাৱে সবল হৈছোঁ, শিক্ষাৰ দিশত আমি আগবাঢ়ি গৈছোঁ, কিন্তু আমি দেখা যায় যে বেছিভাগ মানুহে আজিকালি আমি খুব উগ্ৰ। সামান্য কথাতে চাইকেল চলাই যাওঁতেও মই যেতিয়া নিজৰ মোৰ গাড়ীত যাওঁ, মই ড্ৰাইভাৰক সদায় মই সচেতন কৰি যাওঁ যে তই যদি কাৰোবাক এই জাকৰ মাজত কাৰোবাক তোৰ গাড়ী যদি অকণমান লাগিও গ'ল, তোক ইয়াক তই কিন্তু বিচাৰি নাপাবি, আৰু মোৰ কি হ'ব তাৰো ঠিক নাই, আৰু লগে লগে মানুহে গাড়ীখন জ্বলাই দিব। মানুহ আজি এইটো প্ৰৱণতা
অতিকে বৃদ্ধি পাইছে। এইটো কি করা যায় এই কথাটো লৈ পেলাই আমি সকলোৱে আমি চিন্তিত আৰু নিশ্চয় এই বিষয়ে আমি যিসকল আমি চৰকাৰত আছোঁ আজি আমি সেইখিনি মানুহে আমি গৈ পেলাই ইয়াৰ এটা আমি পৰ্যালোচনা কৰিম কেনেকৈ অন্ততঃ আমি বাল্য অৱস্থাৰ পৰাই আকৌ নতুনকৈ আমি আমাৰ শিক্ষাদানৰ যি প্ৰণালী মই ভাবোঁ এটা নৈতিক শিক্ষা নৈতিক শিক্ষা মানুহৰ চৰিত্ৰ গঠনৰ এটা অধ্যায় নতুনকৈ আকৌ আমি আৰম্ভ কৰিব লাগিব যাতে আমাৰ যিটো মাজত থকা বেয়া মানুহ সেই বেয়া মানুহজনক যাতে আমি সদায় কণ্ট্ৰল কৰিব পাৰোঁ এনেকুৱা যদি নকৰোঁ আমি এনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তী ৰিপৰ্ট অসম টুডে।